একাদশ শ্ৰেণীৰ শিক্ষাৰ্থী কেইজনমানৰ প্ৰশ্ন। ইংলিছৰ প্ৰশ্নকাকতখন মই জটিল পাইছোঁ। ইংলিছ বিষয়ৰ পৰীক্ষাটো মোৰ বেয়া হৈছে। মই ফেইল কৰিম নেকি? ইংলিছত গ্ৰেছ নম্বৰ দিবনে নাই? যদিহে তোমাৰ ক্ষেত্ৰতো একেই পৰিস্থিতি, তোমাৰ মনতো একেটা প্ৰশ্ন চলি আছে, তেন্তে আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। ভিডিঅ'টো যদি তথ্য সমৃদ্ধ হয় আৰু ইয়াৰ দ্বাৰা উপকৃত হ'লে লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি লোৱা। বলা এতিয়া মূল বিষয়টো আলোচনা কৰোঁ। ইংলিছৰ প্ৰশ্নকাকতখন মই জটিল পাইছোঁ। ইংলিছ বিষয়ৰ পৰীক্ষাটো মোৰ বেয়া হৈছে। ইংলিছত গ্ৰেছ নম্বৰ দিবনে নাই? এইখিনি কথা মনোযোগেৰে শুনি ভালদৰে বুজি লোৱা। তোমালোকৰ মুঠ বিষয় হ'ল ছটা। ইয়াৰ ভিতৰত পাঁচটা বিষয়ৰ নম্বৰ ফলাফলত যোগ কৰা হয়। এটা বিষয়ক চতুৰ্থ বিষয় অৰ্থাৎ ফৰ্থ ছাবজেক্ট হিচাপে ধৰা হয়। মুঠ বিষয় ছটাৰ ভিতৰত ইংলিছ আৰু এম আই এল বিষয়, এই বিষয় দুটা হ'ল কম্পালচৰী বিষয়, বাকী চাৰিটা বিষয় হ'ল ইলেক্টিভ। পৰীক্ষাৰ নিয়ম মতে কম্পালচৰী বিষয় দুটাৰ বাদে ইলেক্টিভ বিষয় চাৰিটাৰ ভিতৰত যিটো বিষয়ত আটাইতকৈ কম নম্বৰ লাভ কৰে সেই বিষয়টোক ফৰ্থ ছাবজেক্ট বুলি ধৰা হয়। ইলেক্টিভ বিষয় চাৰিটাৰ ভিতৰত কোনো এটা বিষয়ত শূন্য পালেও যদি বাকীকেইটা বিষয়ত উত্তীৰ্ণ নম্বৰ লাভ কৰে তেতিয়াও কোনো বিশেষ অসুবিধা নহয়, মানে শিক্ষাৰ্থীগৰাকী পাছ কৰিব। এতিয়া কথাটো হ'ল ইংলিছত গ্ৰেছ নম্বৰ দিয়ে নে নাই। শিক্ষাৰ্থীগৰাকীয়ে বাকী বিষয়কেইটাত ভাল নম্বৰ লাভ কৰিছে কিন্তু ইংলিছত উত্তীৰ্ণ নম্বৰতকৈ অলপ কম নম্বৰ পালে, যেনে ধৰা 20 বা 25, তেনে ক্ষেত্ৰত সেই শিক্ষাৰ্থীগৰাকীক ইংলিছত গ্ৰেছ নম্বৰ দি পাছ কৰাই দিয়াৰ সম্ভাৱনা থাকে। গতিকে শিক্ষাৰ্থীসকলে আটাইকেইটা বিষয়ৰ পৰীক্ষা, মানে মুঠ ছটা বিষয়ৰ পৰীক্ষা দিব লাগে। হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰত উত্তীৰ্ণ নম্বৰ হ'ল 150, কিন্তু ফাৰ্ষ্ট ইয়াৰৰ ক্ষেত্ৰত যদি কোনো শিক্ষাৰ্থীয়ে 150ৰ সলনি 125 বা 130 নম্বৰ লাভ কৰে তেতিয়া তেওঁক পাছ কৰাই দিয়া হয় নে তেওঁ ফেইল কৰিব, এইটো নিৰ্ভৰ কৰিব কলেজখনৰ ওপৰত। বহু কলেজত ফাৰ্ষ্ট ইয়াৰৰ ক্ষেত্ৰত অলপ ৰেহাই দিয়া হয় শিক্ষাৰ্থীগৰাকীৰ শৈক্ষিক পটভূমিৰ প্ৰতি লক্ষ্য ৰাখি ছেকেণ্ড ইয়াৰলৈ প্ৰমোট কৰা হয়। আশা কৰিলোঁ আজি আলোচনা কৰা বিষয়টো তোমালোকে ভালদৰে বুজি পালা। আজিলৈ ইমানতে এৰিলোঁ। ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতে শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।